নমস্কাৰ নিশাৰ কথা কমলৰ আজিৰ খণ্ডত আদৰণি জনাইছোঁ আপোনালোকৰ সকলোৰে পৰিচিত আৰু মৰমৰ আদিতী বৰুৱাক। অসমীয়া লোক সংস্কৃতিৰ লগত গভীৰভাৱে জড়িত, লগতে জনপ্ৰিয় ধাৰাবাহিক দুবৰী, ফুট গধূলি, বিয়লিৰ বৃন্দাবন আদিতো তেখেতৰ অপৰিসীম প্ৰতিভা আৰু যাদুকৰী প্ৰদৰ্শনে আমাক সদায় আকৰ্ষিত কৰি আহিছে। নমস্কাৰ, আজি আমাৰ চেনেল নিশাৰ কথা কমলৰ সৈতে জড়িত হোৱাৰ বাবে, তাৰ উপৰিও আপোনাৰ ব্যস্ততাৰে ভৰা সময়খিনিৰ মাজৰ পৰা আমাক এই সময়খিনি দিয়াৰ বাবে আপোনাক যথেষ্ট ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমে জানিব বিচাৰোঁ আপোনাৰ শৈশৱকাল তথা আপোনাৰ শিক্ষাৰ বিষয়ে। প্ৰথম মই মোৰ ঘৰ ৰংদৈ বামুণগাঁৱত, আৰু মোৰ স্কুল হৈছিলে আপোনাৰ ৰংদৈ হাই স্কুল, আৰু তাৰপাছত ৰংদৈ হাই স্কুলৰ পাছত মই আপোনাৰ কলেজত মই বি এ পাছ কৰিলোঁ। তাৰপাছত আৰু সেই তেনেকৈ চলি আছে। এইটো বি এ পাছ কৰা আপোনাৰ কোন চনৰ কথা? যিটো 2010 আপুনি বি এ পাছ কৰিছে। এইটো আমি জানো যে আপুনি সাংস্কৃতিকভাৱে বিভিন্ন অনুষ্ঠান বা প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আছে, বা আপুনি কৰ্মসূত্ৰেও তেনেকুৱা ধৰণৰ কাৰ্যকলাপত জড়িত, গতিকে অলপ যদি আমাক জনায় যে আপুনি কি কি কৰি আচলতে ভাল পায়। মই মানে অসমীয়া লোক সংস্কৃতিৰ লগত জড়িত। মই বিহুৱে হওক বা বিয়ানামেই হওক বা যিবিলাক আগৰ দিনৰ আপোনাৰ এতিয়া যিবিলাক লুপ্ত প্ৰায় আইনাম বিয়ানাম সেইবিলাকো চৰ্চা কৰোঁ, আৰু তাৰ উপৰিও মই মহাপুৰুষীয়া ভাওনা সংস্কৃতিৰ লগত জড়িত, যিহেতু এতিয়া মহিলা ভাওনাও ওলাইছে বা নতুনকৈ প্ৰচলিত হৈছে তাৰ লগত জড়িত, তেনেকেই আৰু। গতিকে ৰাসৰ সময়ত চাগে আপুনি যথেষ্ট ব্যস্ত থাকে এই সময়ছোৱাত। ৰাসৰ কথা যিহেতু ওলাইছে, ৰাসত মই পিছে ব্যক্তিগতভাৱে আজিলৈকে ৰাস কেতিয়াও দেখা সন্মুখৰ পৰা দেখা পোৱা নাই। এনেই টিভিয়ে দেখাটো বেলেগ এটা কথা, কিন্তু প্ৰায়ে শুনি থাকোঁ যে মানুহ যথেষ্ট মন্ত্ৰমুগ্ধ হৈ পৰে বুলি। ৰাসত কেনেকুৱা ধৰণৰ অভিনয় কৰে বা সেই বিষয়ে নাজানো, জানিব বিচাৰিছোঁ। কি হয় মানে, মই 3 বছৰ বয়সৰ পৰাই ৰাস কৰি পাইছোঁ, মানে তেতিয়া সেই অকণি অকণি যে গোপবালক ওলায় সেই তেতিয়া মোক মানে ষ্টেজত উঠাই দিয়ে, আমি তেতিয়াৰ পৰাই কৰিছোঁ। আমাৰ যিহেতু আমি নতুন ৰংদৈ নতুন সমাজত ৰাস হয়, তাত কৰিছোঁ ৰাস। তাৰপিছত আৰু এনেকৈ য'ত য'ত নিমন্ত্ৰণ হয় তেনেকৈ ৰাস কৰোঁ। ৰাসত আমি মই প্ৰথমতে সৰু কৃষ্ণ লওঁ, তাৰপাছত ৰাধা, তাৰপাছত দৈৱকী, যশোদা, এনেকৈ লওঁ। যিহেতু ইমানকেইটা চৰিত্ৰত আপুনি কৰিছে, শ্ৰীকৃষ্ণই হওক বা ৰাধাই হওক বা যশোদাই হওক, কোনটো চৰিত্ৰত আচলতে অভিনয় কৰি আটাইতকৈ বেছি আপুনি প্ৰফুল্লিত হৈছে? আচলতে মানে বয়স অনুযায়ী অকণমান পচন্দবোৰ বেলেগ বেলেগ হয়। সৰু থাকোঁতে কৃষ্ণ নাচি ভাল পাওঁ সত্ৰীয়া, সেইকাৰণে কৃষ্ণ ভাৱটোৰ প্ৰতি আগ্ৰহ আৰু কৃষ্ণ ভাৱটো মই পালেই হয় এনেকুৱা হয়, কিন্তু ময়ে পাওঁ সদায়। তাৰপাছত ৰাধা নাচিলোঁ, ৰাধা নচাৰ পাছত দৈৱকী কৰিলোঁ, দৈৱকী ভাৱটো খুব ভাল লাগে। আৰু নতুনকৈ এটা মানে চৰিত্ৰ কৰিবলৈ লৈছোঁ কালকেতু, যিহেতু মহিলা কংসালয় হয় যে আজিকালি, মই প্ৰথম মানে বিউটি বাইলুং যে চিনি পাই বেহাৰবাৰীৰ বাইলুং, সেই বাইলুঙৰ লগত মই কালকেতু চৰিত্ৰটো কৰিছিলোঁ, আৰু তেতিয়াৰ পৰা খুব মানে ৰাইজে জনপ্ৰিয়তা পালোঁ। অলপকৈ যদি আমাৰ দৰ্শকক আপুনি জনাই যে কালকেতু চৰিত্ৰটো আচলতে কেনেকুৱা ধৰণৰ? কালকেতু চৰিত্ৰটো মানে কি ক'ম আৰু, বৰটো উগ্ৰ ভাও, তাৰ খোজ কাটল, বডি লেংগুৱেজ মোৰ যথেষ্ট কষ্ট হৈছিলে প্ৰথমতে, যিহেতু তেওঁলোকৰ ৰিহাৰ্চেল নিদিয়া সময় খুব কম থাকে। মই দুদিনৰ ভিতৰতে নিজৰখিনি কৰি লৈছিলোঁ, যিহেতু সৰুৰ পৰা দেখি থকাৰ কাৰণে মোৰ হয়তো ইমান কষ্ট নহৈছিলে, কিন্তু ৰাইজে খুব ভাল পালে, তেতিয়াৰ পৰা মোক কালকেতু ভাও দিবলৈকে য'ত ত'ত মাতে আৰু। তেতিয়াহ'লে অসমৰ ৰাইজে যেতিয়া এই সাক্ষাৎকাৰটো দেখা পাব, য'ত য'ত কালকেতুৰ চৰিত্ৰৰ প্ৰয়োজন হয়, নিশ্চয় অদিতী বৰুৱাক আপোনালোকে নিমন্ত্ৰণ জনাব বুলি আশা ৰাখিম। আমি যদি আপোনাৰ মুখেৰে এটা সংলাপ শুনা পাওঁ, খুবেই ভাল পাওঁ। ৰাসৰ প্ৰথমতে মোৰ তেতিয়া বসুদেৱে প্ৰতিজ্ঞাবদ্ধ হয় যে মোৰ সন্তান তোমাক দিম বুলি কংস, তেতিয়া মানে দৈৱকী কয়, নজত আমাৰ তেনু পাৰ্থনা, পৃথিৱীৰ নতুন অতিথি সৰল বিশ্বাস
সিহঁতৰ প্ৰাণৰ বিনিময়ত জীৱন ভিক্ষাবোৰ নাই প্ৰয়োজন স্বামী, নাই প্ৰয়োজন, নাই নাই এনে কোনো মাতৃয়েই ধৰাৰ পক্ষত যিহেতু আপুনি কলে যে কালকেতুৰ চৰিত্ৰটো অলপ উগ্ৰ হয়, সেই এই চৰিত্ৰটোৰ যদি এটা সংলাপ শুনাব। কালকেতুৰ মুখস্থ নাই ৰবা, মই চেষ্টা কৰিছো বাৰু। মহাৰাজ কংসই যেতিয়া কালকেতুক মানে আদেশ দিয়ে যা উপদ্ৰৱৰ সৃষ্টি কৰাৰ অত্যাচাৰ, তেতিয়া কালকেতু যিহেতু তেওঁ উগ্ৰ ভালেই পাইছে আৰু, তেতিয়া তেওঁ মানে এটা সংলাপ কয়। আদেশ যদিহে কৰে যুৱৰাজে সৌ যদুপুৰি যাদৱসকলৰ গাঁৱত জুই জ্বলাই দিয়ে, সিহঁতৰ শস্য শ্যামলা শীতল কুঞ্জ কুটিৰ দপ দপকৈ জ্বলি উঠ, সিহঁতৰ শিশুবিলাক চকুৰ আগত দগ্ধ হওঁ, সুখ নিদ্ৰা সুখ শয়নত থকা স্বামী স্ত্ৰী চমকি উঠাও, আকাশ জুৰি ক্ৰন্দনৰ ৰোল উঠাও, প্ৰলয় ঘণ্টা বাজি উঠক বাজি উঠক বাজি উঠক। এইখিনিতে আৰু এটা আপোনাক প্ৰশ্ন সুধিছো, ভাওনাত কেনেকুৱা ধৰণৰ চৰিত্ৰ কৰিছে বা পুৰস্কাৰ আদি লাভ কৰিছে নেকি? হয়, লাভ কৰিছো। মানে সেইদিনাখনি হৈ যোৱা অসম মহিলা ভাওনা প্ৰতিযোগিতা হৈছিলে, তাত আমি দ্বিতীয় স্থান বুটলিবলৈ সক্ষম হওঁ। চৰিত্ৰ আমি যিহেতু প্ৰথমতে আমি স্ত্ৰী চৰিত্ৰ কৰিছোঁ, স্ত্ৰী চৰিত্ৰৰ ভিতৰত সতী কৰিছোঁ, তোমাৰ ৰুক্মিণী কৰিছোঁ, পাৰ্বতী লক্ষ্মী এইবিলাক কৰোঁ, আৰু এতিয়া যিহেতু পুৰুষ মহিলা ভাওনাও হয় যে পুৰুষ চৰিত্ৰ তোমাৰ শিৱ কৰিছোঁ, দক্ষযজ্ঞৰ তাৰকাসুৰ কৰিছোঁ, তাৰপাছত মৎস্য অৱতাৰ বিষ্ণু কৰিছোঁ, সেই তেনেকৈ তেনেকৈ কৰা হয়। ইতিমধ্যে উল্লেখ কৰিছে যে আপুনি লোক সংস্কৃতিৰ লগত জড়িত হৈ আছে, আজিকালি দেখা গৈছে যে যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকৰ যিদৰে ধৰি লওক জড়িত হ'ব লাগে, আমি সেইটো দেখাত অলপ অভাৱ দেখা পাইছোঁ আচলতে। এই ক্ষেত্ৰত আপুনি উঠি অহা প্ৰজন্মক কি ক'ব বিচাৰে? আজিকালি মানে উঠি অহা প্ৰজন্ম বিশেষকৈ টিভি মোবাইলৰ লগতে বেছি জড়িত হৈ থাকে, গতিকে মই তেওঁলোকক আহ্বান জনাইছোঁ যাতে তেওঁলোকে লোক সংস্কৃতি, আমাৰ অসমীয়া লোক সংস্কৃতি কিমান চহকী, ভাওনাই হওক বা ৰাসেই হওক বা বিহুৱেই হওক বা অন্য আপোনাৰ বৰগীত, বিয়ানাম, আইনাম এইবিলাকত মানে অকণমান আগ্ৰহ হ'লে ভাল পাওঁ। আৰু এইটো কাৰণে অভিভাৱকসকলকো মই আহ্বান জনাওঁ যে অকণমান ল'ৰা ছোৱালীকেইটাক কৰ্মশালাত দিয়ক, গৰম বন্ধত বা শীতৰ বন্ধত অকণমান নাটকৰ কৰ্মশালা দিয়ক, তেতিয়া তেওঁলোকে এই সংস্কৃতিৰ প্ৰতি আগ্ৰহী হ'ব। এইখিনিতে আৰু এটা প্ৰশ্ন মনলৈ আহিছে, আপুনি যিহেতু সৰুৰে পৰা অভিনয়ৰ লগত জড়িত হৈ আছে বা লোক সংস্কৃতিৰ লগত জড়িত হৈ আছে, সাধাৰণতে কি হয় আমাৰ দেখা যায় যে আমি কাৰোবাৰ দ্বাৰা যথেষ্ট অনুপ্ৰাণিত হওঁ, কাৰোবাক দেখি আমি অনুপ্ৰাণিত হওঁ বা কাৰোবাক আমি অনুসৰণ কৰোঁ, আপোনাৰ ক্ষেত্ৰত আপোনাৰ আটাইতকৈ ডাঙৰ অনুপ্ৰেৰণা কোন হয়? অনুপ্ৰেৰণা বুলিলে মোক প্ৰথমতে অনুপ্ৰেৰণা জনাইছিলে মোৰ মা দেউতাই, আৰু সৰুৰে পৰা এনেকৈ দেখি দেখি মানে শিকিবলৈ আগ্ৰহ কৰোঁ আৰু, বেলেগ কোনোবাই এক্টিং কৰা দেখিলে মই এনেকৈ কৰিব পৰা হ'লে, এই তেনেকুৱা সেইটো মানে আগ্ৰহটো জন্মে আৰু তেনেকৈ কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া অলপ আমি বৰ্তমান আপোনাৰ অভিনয়ৰ দিশলৈ যাওঁ, যিহেতু আপুনি টিভিটো যথেষ্ট জনপ্ৰিয়, বহুতেই খুব সুন্দৰভাৱে আপোনাক আদৰি লৈছে, আপোনাৰ অভিনয়ক আদৰি লৈছে, আপুনি বৰ্তমানলৈকে কি কি চিৰিয়েলৰ লগত জড়িত হৈছে বা আপোনাৰ আহিবলগীয়া কামসমূহ কেনেকুৱা ধৰণৰ? মই প্ৰথমতে মোক মাতিছিলে এম কে প্ৰডাকশ্যনে দেৱ বৰকটকী, তেওঁৰ জানমণি বুলি এখন চলচ্চিত্ৰ আছিলে, জানমণি 2020, তাৰপিছত সেইখনত মই প্ৰথম কৰিছিলোঁ অভিনয়, তেতিয়া একেবাৰেই নাজানো কেমেৰাত প্ৰথম মানে সন্মুখীন হৈছোঁ, সেইখন কৰিলোঁ, সেইখন কৰি মোৰ ভাল লাগিলে মানে শিকিলোঁ অকণমান। তাৰপাছত মোক মাতিলে ৰাজীৱ বৰঠাকুৰ ছাৰ ৰঙৰ, তেওঁ মই অঞ্জলি মানে ধাৰাবাহিকখনত 100 খণ্ডৰে অভিনয় কৰিছোঁ, তাৰপাছত দুবৰি বুলি এখন কৰিলোঁ ৰঙতে,
তার পাছত একুকি তৰাৰ পোহৰ কৰিলোঁ তিনু বৰুৱা বাইদেউ আৰু তাৰ পাছত আপোনাৰ এতিয়া আকৌ ৰাজীৱ ঠাকুৰ ছাৰৰ ফুটকটলিখন কৰিছোঁ আৰু এতিয়া শেহতীয়াকৈ বিয়লি বৃন্দাবনত এইবোৰ মুকি মাৰিলোঁ যিহেতু বিয়লি বৃন্দাবনৰ কথা যেতিয়া ওলাইছে অসমৰ সমগ্ৰ অসমতে এক খুবেই জনপ্ৰিয় কে কে বা মোহন আমি জনাত তেখেতসকলেও বৰ্তমান বিয়লি বৃন্দাবনৰ লগত জড়িত হৈ আছে তেখেতসকলক ব্যক্তিগতভাৱে লগ পাই কেনেকুৱা লাগিলে তেওঁলোকৰ যিটো নগাঁৱৰ জ্যোতি শিল্প নাটকৰ গ্ৰুপটো সেই গ্ৰুপটোত ময়ো সদস্য ভৰ্তি হৈ আছো আৰু সেই তেনেকে আমাৰ মানে সঘন ফোনত যোগাযোগ হৈ থাকে বা তেওঁলোকৰ অনুষ্ঠান চনুষ্ঠান হলেও মই যাওঁ কিন্তু এনেকে অভিনয় কৰিবলৈ প্ৰথম পাইছোঁ এইবাৰ বিয়লি বৃন্দাবনত আৰু খুবেই ভাল লাগিলে একদম ঘৰুৱাভাৱে তেওঁলোকে শিকাই বুজাই লয় মোৰ খুবেই ভাল লাগিলে এইখিনিতে আৰু এটা কথা সুধিছোঁ আপুনি যিহেতু ইতিমধ্যে ইমানখিনি প্ৰজেক্টৰ লগত জড়িত হৈ আছে আপোনাৰ চৰিত্ৰবিলাক কেনেকুৱা ধৰণৰ আছিলে চিৰিয়েলসমূহত চিৰিয়েলসমূহত মোক দেখিবলৈ খুব ইনচেণ্ট লাগে হেনো মুখখনত গতিকে সেই খুব মানে সাধাৰণ বোৱাৰী বা তেনেকুৱা মাক এনেকুৱাবিলাক কেৰেক্টাৰ কৰোঁ তাৰপাছত এতিয়া এইবাৰ অকণমান কমিক কৰিলোঁ বিয়লি বৃন্দাবনত যিহেতু আপুনি মঞ্চৰ লগতো জড়িত তাৰোপৰি টিভিৰ লগতো জড়িত সাধাৰণভাৱে যদি আমাক জনায় যে মঞ্চ আৰু টিভিৰ মাজৰ অভিনয়ৰ পাৰ্থক্য কেনেকুৱা ধৰণৰ হয় বা অভিনয় কৰোঁতে কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হয় বা সেই প্ৰত্যাহ্বানবোৰ আপোনালোকে কেনেদৰে মোকাবিলা কৰে সেই বিষয়ে যদি অলপ জনায় মঞ্চ অভিনয় বুলি ক'লে মানে কি হয় মই নাটকৰ কথাই কৈছোঁ নাটক বুলি ক'লে মানে কি হয় মই প্ৰথমতে সীমান্ত ছাৰৰ নাম ল'ব লাগিব দেৰগাঁৱৰ তেওঁৰ লগতে আমি অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত আমি কমলাপুৰী সাতখন কৰিছোঁ আৰু সেইখন আমাৰ বিশ্ব থিয়েটাৰ অলিম্পিকত আমি মুম্বাইত কৰিছিলোঁ আৰু ছাৰৰ লগত কৰি খুবেই মানে নতুনকৈ চব শিকিছোঁ আৰু ছাৰৰ পৰা শিকিছোঁ নাটক কি আৰু তেতিয়া সেই নাটকখন বুলি ক'লে মানে মঞ্চত থাকিলে একেলগতে আমি লগতে গোটেই দৰ্শকখিনিক পাওঁ তেওঁলোকে ভাল বেয়া কমেণ্টটো সেই মুখৰ আগতে কৰে বোলে তোমাৰ ভাল হৈছে তোমাৰ এইটো বেয়া হৈছে এনেকুৱা কিন্তু কেমেৰাটো উঠলে মানে সেই ৰৈ থাকিব লাগিব মানে আৰু টি আৰ পি চাব লাগিব ওলোৱাখিনি ঠিকে আছে নাই টি আৰ পি কেনেকুৱা বাঢ়িছে বা আজিকালি ইউটিউবত কমেণ্ট কৰি দিয়ে সেইখিনি আৰু তেনেকুৱাই কিন্তু মানে স্ক্ৰিপ্টটো লগালত দিয়ে তোমাৰ কেনেকৈ মুখস্থ কৰি পেলাই ক'ব লাগিব এইখিনিতে আপুনি যিহেতু ক'লে যে স্ক্ৰিপ্টটো দিয়ে মুখস্থ এই যোনটো আচলতে প্ৰক্ৰিয়া হয় কেমেৰাৰ সন্মুখত অহাৰ আগতে যেতিয়া আমি স্ক্ৰীণত দেখা পাওঁ তাৰ আগতে যোনটো আচলতে গোটেই সম্পূৰ্ণ প্ৰক্ৰিয়াটো অলপ যদি আমাক চমুকৈ জনায় যে আপোনাৰ ওচৰত স্ক্ৰিপ্ট এখন আহিলে বা ডিৰেক্টৰ আহিলে বা প্ৰডিউচাৰ আহিলে এই বিষয়ে যদি চমুকৈ জনায় ফাইনেলি আপোনালোকৰ স্ক্ৰীণত আচলতে কেনেকৈ আমি দেখা পাওঁ প্ৰথমতে তোমাৰ কেৰেক্টাৰটোৰ লগত মানে মই মিলিছোঁ নাই মোৰ চৰিত্ৰটোৰ লগত সেইটো চোৱা চোৱা হয় তাৰপাছত তেনেকৈ কৰি কাষ্টিং হয় তাৰপৰা মেকআপ চেকআপ এইবোৰ হয়েই তাৰপাছত তোমাৰ আজি বোলে এইখিনি এইখিনি চিন আছে তোমাৰ হাতত দি দিব দি পেলাই তেনেকৈ চিনখিনি চাই পেলাই তুমি কেমেৰাত ক'ব লাগিব একেখিনি ফিল লৈ পেলাই সেই তেনেকুৱা হয় আৰু আৰু কেতিয়াবা মানে স্ক্ৰিপ্টটো ৰেডি হৈ থাকিলে অকণমান জনা যায় যে মোৰ কিমান আছে কি কথা বা কেতিয়াবা স্ক্ৰিপ্টটো ৰেডি হৈ থাকিলেও তেওঁলোকে যেতিয়া মাতে তেনেকৈ যাব লাগে তেনেকুৱা হয় কথা সত্ৰীয়াৰ লগতো আপুনি জড়িত হয় এই বিষয়ে যদি অলপ আমাক জনায় যে আপুনি সত্ৰীয়া নৃত্য বা সত্ৰীয়াৰ লগত আপুনি কেনেধৰণে জড়িত হৈ আছে সৰুৰে পৰা সত্ৰীয়া নাচটো খুবেই ভাল পাওঁ ৰাস যিহেতু নাচোঁ আৰু মানে তেতিয়া ৰাসৰ আমাৰ কমলাবাৰী ছাৰে আহি পেলাই শিকাইহি ৰাসৰ নৃত্যবোৰ নাচি থাকোঁতে মানে সত্ৰীয়া নৃত্যটোৰ বিষয়ে তেতিয়াহে জানিছোঁ যে আৰু যে ইয়াৰ পৰিসৰ বহুত মানে বেছি তাৰপাছত অসম অসম সত্ৰীয়া সংগীত সত্ৰীয়া সংগীত মহাবিদ্যালয় যোৰহাটত তাত মই বিম ইউজ কৰিলোঁ এই বিয়াৰ পাছতহে কৰিছোঁ কৰিলোঁ এই তেতিয়াই গম পাইছোঁ যে সত্ৰীয়া নৃত্যটো সঁচাকৈয়ে মানে বহুতেই আছে শিকিবলগীয়া আমি এতিয়া মানে তেনে আৰু অকণমান কিবা অকণ শিকিছোঁ বাকী বহুতেই আছে শিকিবলৈ খুবেই ভাল পাওঁ
আৰু মানে ল'ৰা ছোৱালীবিলাকে সত্ৰীয়াৰ প্ৰতি আগ্ৰহী হ'বলৈ মানে মই যি পাৰোঁ মানে চেষ্টা কৰোঁ আৰু ধৰি লওক আপুনি সত্ৰীয়াৰ কথা যিহেতু উল্লেখ কৰিছে এই মুহূৰ্তত এগৰাকী ছাত্ৰী বুলিয়ে কৈছোঁ আৰু এগৰাকী ছাত্ৰীয়ে ধৰি লওক যদি সত্ৰীয়া নৃত্য শিকে এই ক্ষেত্ৰত অভিনয়টো নিশ্চয় চাগে সহায়ক হয় যিহেতু আমি পৰীক্ষাবিলাক দিব লাগে প্ৰেক্টিকেল পৰীক্ষা তেতিয়া তাত এটা পাৰ্ট অভিনয় থাকে আৰু আমি লাষ্টত আমি ওজাপালি পাইছোঁ যিটো ওজাপালি এতিয়া মানে ল'ৰা ছোৱালীয়ে গমেই নাপায় ওজাপালিনো কি সেই তেনেকৈ আমাৰ ওজাপালি অকণমান শিকা হয় অভিনয় অলপ শিকা হয় তেনেকৈ সেইবিলাকত মূল্যায়ন কৰা হয় প্ৰেক্টিকেল তেতিয়া সেই অভিনয়টোৰ লগত মানে সত্ৰীয়া নৃত্যটো জানিলে সেই অভিনয়টো কৰিব পাৰিবই লাগিব আৰু যিহেতু মই অভিনয় আছিলোঁ কাৰণে মোৰ বিশেষ কষ্ট নহ'ল সেইখিনি কৰুণ ৰস বা হাস্য ৰস বা শৃংগাৰ ৰস সেইখিনি অকণমান শিকিবলৈ যথেষ্ট সহায় হয় আগলৈ অকল অভিনয়ৰ ক্ষেত্ৰত বুলিয়ে নহয় যিকোনো ক্ষেত্ৰতে আচলতে মানুহ এগৰাকী নিজক কেনেদৰে শৃংখলাবদ্ধভাৱে পৰিচালিত কৰি যায় সেই ক্ষেত্ৰতো চাগে নিশ্চয় সত্ৰীয়া বা যিকোনো নৃত্যই সহায় কৰে এই মুহূৰ্তত আপোনাৰ অলপ চমুকৈ সাংসাৰিক জীৱনৰ বিষয়ে জানিব বিচাৰোঁ কোন আছে মোৰ শহুৰ শাহুৰ বৰজনা বৌ তাৰপিছত মোৰ এজনী ছোৱালী আছে অভিনয়ৰ ক্ষেত্ৰত শহুৰ শাহুৰৰ পৰা নিশ্চয় সহায় পাইছে হয় নিশ্চয় তেওঁলোকে আগবঢ়াই নিদিয়া হ'লে চাগে মই ইমানখিনি নোৱাৰোঁ আৰু মই যিহেতু গুৱাহাটীত মই শ্বুটিঙৰ নামত কেতিয়াবা 20 দিনো হৈ যায় 15 দিন হৈ যায় তেতিয়া মোৰ ছোৱালীজনী চোৱা চিতা তেওঁলোকেই কৰে তেনেকুৱাই তাৰ পৰা মই আকৌ ছোৱালীক ফোনত কৈ থাকিব লাগে হোমৱৰ্ক কৰা সেইটো কৰা সেইটো কৰা যিহেতু মাক তেনেকুৱাবিলাক হয় আৰু যিহেতু আপুনি এগৰাকী মাতৃও হয় লগতে আপুনি অভিনয়ৰ লগতো জড়িত হৈ আছে এই যে ধৰি লওক মাকৰ দায়িত্বখিনি প্লাছ এগৰাকী অভিনেত্ৰী হিচাপে যিখিনি আপুনি কৰি আছে এই মুহূৰ্তত এই যোনটো আমি বেলেঞ্চ বুলি কওঁ সাধাৰণভাৱে এই সম্পূৰ্ণ বেলেঞ্চটো আপুনি কেনেদৰে মিলায় কেতিয়াবা নিশ্চয় চাগে তাই হয়তো আপোনাক ফোন কৰি কিবা এটা সুধিলে যে মা আপুনি দূৰত আছে মোৰ মানে কি হয় বেছিভাগ ছোৱালী পৰীক্ষাৰ সময়তে মোৰ শ্বুটিংটো কেতিয়াবা হৈছে মই মানে ভগৱানক ভাবি থাকোঁ পৰীক্ষাৰ সময়ত তাই এখন মোৰ নিয়োগ নহ'লেই হয় সেই তেতিয়া আৰু পৰীক্ষাকেইদিন হ'লে মোৰ অকণ দিগদাৰ হয় এনেই ইমান বিশেষ দিগদাৰ নাই বাৰু তাইও যথেষ্ট মানে চিৰিয়াছ তাইও নিজৰখিনি নিজেই কৰি পেলাই ইতিমধ্যে আপুনি শহুৰ শাহু আৰু নিজৰ ছোৱালীৰ বিষয়েও জনালে দাদাৰ বিষয়ে যদি অলপ কয় তেখেতে কি কৰে বা কিহৰ লগত জড়িত হৈ আছে মোৰ হাজবেণ্ডৰ নাম প্ৰকাশ চক্ৰৱৰ্তী তেওঁ IDFC বেংকত কৰি আছে আৰু তেওঁ মানে যদিও প্ৰফেশ্যন সেইটো কিন্তু তেওঁ ডেকৰেশ্যন কাম কৰে আৰু তাৰ উপৰিও তেওঁ এইবিলাক মুখা শিল্প বনায় তেওঁ মানে খুব বনোৱা মেলা বা অঁকা মেলাত খুব চখ আৰু তেওঁ অভিনয়ো কৰে যিহেতু আপুনি অভিনয়ৰ লগতে সংগীত চৰ্চাৰ লগতো জড়িত আজি যদি আমাৰ দৰ্শকক চমুকৈ দুআষাৰ শুনাই আমি নিশ্চয় আনন্দিত হওঁ প্লাছ আমাৰ দৰ্শকসকলেও ভাল পাওঁ আপোনাৰ যিয়ে ভাল লাগে বিয়ানাম শুনাব পাৰে বা যদি আধুনিক গীত কিবা ভাল পায় সেয়াও শুনাব পাৰে সংগীত বুলিলে চবেই ভাল পাওঁ কিন্তু আধুনিক গীত বা অইন কিবা গীত সকলোৱে গায় গতিকে এইবিলাক যিবিলাক মানে শুনিবলৈ বেয়া পায় বা সেইবিলাকহে মই অকণমান নিজে নিশ্চয় নিশ্চয় চেষ্টা কৰি ভাল পাওঁ মই অকণ বিয়ানাম গুণগুণাই দিছোঁ নিশ্চয় নিশ্চয় আৰু আগলৈ আমি স্ক্ৰীণত আপোনাক নিশ্চয় অভিনয়ৰ ক্ষেত্ৰতো দেখা পাইছোৱে
এগৰাকী গায়িকা হিচাপেও দেখা পাম বুলি আশা ৰাখিছো। গায়িকা হিচাপে চাবলৈ তুমি কপিলা ৰাস মন্দিৰলৈ আহিলে হ'ল। নিশ্চয় নিশ্চয়, মই যিহেতু আপোনাক উল্লেখ কৰিছো যে আজিলৈকে ৰাস দেখা পোৱা নাই, এইবাৰ নিশ্চয় আপোনাৰ গীতো শুনা পাম, ৰাসো চাম। শেষত নিশাৰ কথা কমলৰ দৰ্শকক আপুনি কি ক'ব বিচাৰে? নিশাৰ কথা কোমল, ইমান ধুনীয়া নামটো, মানে ভালেই লাগি গৈছে। মই সকলো দৰ্শকে অনুৰোধ জনাম যাতে এই অনুষ্ঠানটো চাওক আৰু আপোনালোকে মৰম দিয়ক, আৰু তুমি মোৰ ওচৰলৈ অহাৰ কাৰণে ধন্যবাদ। যথেষ্ট ধন্যবাদ। আজি আপোনাৰ ব্যস্ততাৰে ভৰা সময়ৰ পিছত আমাক ইমানখিনি সময় দিয়াৰ বাবে যথেষ্ট আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপুনি ধৰি লওক এগৰাকী মাতৃ হিচাপে, গৃহিণী হিচাপে, প্লাছ অভিনয়ৰ ক্ষেত্ৰত আগলৈ আপুনি যথেষ্ট সুনাম কৰিলে, আৰু আপোনাৰ সুস্বাস্থ্য কামনা কৰি আজিৰ এই সম্বন্ধটো সমাপ্ত কৰিছোঁ। ধন্যবাদ।